যদি আমি ইতিহাস চাওঁ তেতিয়া দেখিবলৈ পোৱা যায় যে অসম চৰকাৰৰ যিসমূহ নিযুক্তি পৰীক্ষা বিভিন্ন বিভাগৰ, এই বিভাগৰ পৰীক্ষাসমূহতে এচাম অসাধু চক্ৰই বিভিন্ন ধৰণে আচলতে সাফল্যমণ্ডিত কৰি তোলাত বা মেধা বা যোগ্যতাৰ ভিত্তিত শিক্ষাৰ্থীসকলে বা পৰীক্ষাৰ্থীসকলে আচলতে নিযুক্তি পোৱাৰ ক্ষেত্ৰত যথেষ্ট বাধাৰ সৃষ্টি কৰে বা এনে ঘটনা হৈ আহিছে, আৰু যাক লৈ শেহতীয়াকৈ ৰাজ্য চৰকাৰ কঠোৰৰ পৰা কঠোৰ হ'বলগীয়া হৈছে। আৰু এইবাৰ যিহেতু অসম চৰকাৰে যি আচলতে প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা আয়োজন কৰিছে আজিৰ তাৰিখত, যথেষ্ট কঠোৰ নিৰাপত্তা আৰু নিৰাপত্তা বেষ্টনীৰ মাজত এই পৰীক্ষা সম্পন্ন কৰিবলৈ গৈছে। আৰু একেদৰে আমি যদি চাওঁ যে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়াৰ দৰে পদক্ষেপ গ্ৰহণ কৰিছে, আৰু যিহেতু আমি যোৰহাট জিলাৰ যদি পৰিৱেশ দেখুৱাওঁ, ইতিমধ্যে যোৰহাট জিলাৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰসমূহত পুৱাৰে পৰাই ছাত্ৰ যিসকল পৰীক্ষাৰ্থী পৰীক্ষাৰ্থীসকল অহা পৰিলক্ষিত হৈছে, আৰু সকলোৱে আচলতে তেওঁলোকক যিখিনি নিৰ্দেশনা জাৰি কৰা হৈছে সেই নিৰ্দেশনাখিনি সকলোৱে পালন কৰি পৰীক্ষা কেন্দ্ৰলৈ সোমোৱাৰ সকলো ব্যৱস্থা কৰিছে। আৰক্ষী প্ৰশাসনে মূল যি দুৱাৰ সেই মূল দুৱাৰৰ সন্মুখত পুংখানুপুংখভাৱে পৰীক্ষা প্ৰতিগৰাকী পৰীক্ষাৰ্থীক আচলতে এনেধৰণে তালাচী চলাইছে, পৰীক্ষা কৰিছে যাতে কোনো সামগ্ৰী তেওঁলোকে ভিতৰলৈ নিব নোৱাৰে। আৰু মই এয়া হৈছে তিয়কৰ জ্যোতি বিদ্যাপীঠৰ সন্মুখৰ পৰিৱেশ, ইতিমধ্যে পৰীক্ষাৰ্থীসকলক এনেধৰণে সোমাবলৈ দিয়া হৈছে। মই যদি কওঁ এই মুহূৰ্তত যে অসম চৰকাৰৰ যি আচলতে প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ প্ৰথম পৰ্যায়ত যোৰহাট জিলাত সৰ্বমুঠ 133টা ভোট কেন্দ্ৰ পৰীক্ষা কেন্দ্ৰ আছে, মাফ কৰিব, আৰু 55,509গৰাকী পৰীক্ষাৰ্থী ইয়াতে অৱতীৰ্ণ হ'ব যোৰহাট জিলাত। আৰু যিহেতু আৰু 10:30 লগে লগে যিহেতু পৰীক্ষা আৰম্ভ হ'ব, ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণে আহিছে, আৰু প্ৰতিটো কেন্দ্ৰতে দেখিবলৈ পোৱা গৈছে যে এনেধৰণৰ আচলতে কঠোৰ নিৰাপত্তা ব্যৱস্থা বা ইয়াতে সকলো ধৰণৰ যিসমূহ নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে সেই নিৰ্দেশনা পালন কৰি সকলো আগবঢ়া পৰিলক্ষিত হৈছে। মই যদি অকণমান সম্ভৱ হয় কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে যি স্থানতে চিচি কেমেৰা সংলগ্ন হোৱা নাই সেই স্থানত এনেধৰণে যে ভিডিঅ'গ্ৰাফী কৰা হৈছে যাতে ক'তো খুঁত নৰয়। আৰু আমি যদি এটা কথা আৰু উল্লেখ কৰোঁ যদি যে যি আচলতে অসম চৰকাৰে আচলতে নিকাভাৱে নিযুক্তি আৰু মেধা আৰু যোগ্যতাৰ ভিত্তিত নিযুক্তি প্ৰদানৰ বাবে যি ব্যৱস্থা কৰিব লাগে সেইকাৰণে আচলতে এই ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে। আৰু যদি আমি 2011 চনলৈ যদি চাওঁ, 2011 চনতে সৰ্ববৃহৎ এক নিযুক্তি হৈছিল যি আচলতে বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেত তেতিয়া সেই সময়ত শিক্ষামন্ত্ৰী আছিল, আৰু শিক্ষামন্ত্ৰী থাকোঁতেই আচলতে অসমৰ নিযুক্তি ক্ষেত্ৰত এক অভূতপূৰ্ব পৰিৱৰ্তন আহিছিল। একেলগে 52,000 আচলতে শিক্ষক নিযুক্তিৰে অভিলেখ গঢ়িছিল, আৰু তাৰ পাছৰ পৰাই কিন্তু পৰিৱেশটো কিছু সলনি হৈছে, যদিও যে এই এনেধৰণৰ যি আচলতে প্ৰত্যক্ষ নিযুক্তি সেই নিযুক্তিত কোনো যাতে খুঁত থাকি নাযায়। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ কেন্দ্ৰতে কিমান কেণ্ডিডেট আছে এইবাৰ? আমাৰ জ্যোতি বিদ্যাপীঠ টিঅ আৰু চেণ্টাৰ ক'ডটো হৈছে C312061। আমাৰ প্ৰায় 598গৰাকী ষ্টুডেণ্ট আছে, আৰু ইতিমধ্যে আমি যাৱতীয় প্ৰস্তুতি চলাইছোঁ। আমি অসম চৰকাৰক ধন্যবাদ জনাইছোঁ, এটা নিকা আৰু স্বচ্ছ পদ্ধতিৰে এই পৰীক্ষা পাতিবলৈ লৈছে। আমি সকলোৱে সহযোগিতা আগবঢ়াইছোঁ। ইতিমধ্যে পুলিচ প্ৰশাসন কেতিয়াবাই আহি পালেহি, আৰু তেখেতসকলে এটা সুন্দৰ প্ৰক্ৰিয়াৰে তেখেতসকলক নিৰীক্ষণ কৰিছে। আমি আশা কৰিছোঁ এটা সুন্দৰ পৰিৱেশত এটা ভাল পৰীক্ষা পাতি মেধাৰ ভিত্তিত আমাৰ ছাত্ৰ ছাত্ৰীসকলক এই চাকৰিত অৱতীৰ্ণ হ'ব পাৰিব, তাকে আশা কৰিছোঁ। নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ। ময়ো সেই কথাটোৱেই আচলতে উল্লেখ কৰিছোঁ যে যাতে মেধা আৰু যোগ্যতাৰ ভিত্তিত যে স্বচ্ছভাৱে যিগৰাকী যোগ্য তেওঁ যাতে এই আচলতে নিযুক্তি প্ৰক্ৰিয়াতে অৱতীৰ্ণ হ'ব পাৰে বা নিযুক্তি লাভ কৰে, এই গোটেই কথাখিনি আচলতে অসম চৰকাৰে বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে, আৰু এই কেন্দ্ৰটোত ইতিমধ্যে অৱগত কৰিছে 598গৰাকী ইয়াতে পৰীক্ষাৰ্থী আছে। আৰু মই
আকৌ কৈছোঁ যে কোনো ক্ষেত্রতে আসলে ইয়াতে খুঁত রাখি থাকি যাব নোৱাৰে, তার কারণে সকলো ধরনের ব্যবস্থা হাতত লৈছে। আর যেহেতু আর একটা কথা উল্লেখ করিম, আর একটা কথা আমি উল্লেখ করিম, যেহেতু এই এই যে কেন্দ্র আসলে যদি চাও যোরহাট জেলাত মই কৈছোঁ, পূর্বতে উল্লেখ করছো যে 133টা পরীক্ষা কেন্দ্র আছে, 55509 পরীক্ষার্থী এবার অবতীর্ণ হয়েছে এই পরীক্ষাত। আর আমি যদি নিরাপত্তার দিকত কথা কোম, এই কেন্দ্র প্রতিটি কেন্দ্রের 100 মিটার ব্যাসার্ধর ভিতর কোনো লোক প্রবেশ যাতে করব নয়, সেই কথা ইয়াতে আসলে সেই দিকর প্রতি সকলে সষ্টম দৃষ্টি রাখিছে। আর একটা যেহেতু কথা উল্লেখ করব লাগিব যে সকলো ধরনের প্রতিটি পরীক্ষা কেন্দ্র আর বিভিন্ন স্থানত, যোরহাটের বিভিন্ন স্থানত বাস আস্থানেই হোক বা টেম্পু স্ট্যান্ডেই হোক, এনে ধরনের রাজহুয়া স্থানত পরীক্ষার্থী সকলের বাবে যে বিশুদ্ধ খোয়া পানির ব্যবস্থা করা হয়েছে যাতে কোনো ধরনের অসুবিধার সম্মুখীন নহয়, সেই বিষয়সমূহ চা হয়েছে। আর এনে ধরনের চাওক মই আরক্ষী প্রশাসনে প্রত্যেকগী পরীক্ষার্থীকে পুঙ্খানুপুঙ্খভাবে ইয়াতে পরীক্ষা করেছে বা তালাচি চলাইছে যাতে ভিতর কোনো ধরনের সামগ্রী লৈ যাব নোৱাৰে। নির্দিষ্ট করে দিয়া আসলে সামগ্রী এডমিট কার্ডকে মুখ্য করে যিকেইটা সামগ্রী লৈ যাবলৈ আসলে ইয়াতে দিয়া হয়েছে, সেই সামগ্রীকেইটার মানে যাতে বেলেগ একু লৈ যাব নোৱাৰে আর তার কারণে ব্যবস্থা করা হয়েছে। আর 10:30 বজার লগেলগে যেহেতু পরীক্ষা সম্পন্ন আরম্ভ হব, আর ইতিমধ্যে এনে ধরনের প্রতিটি পরীক্ষা কেন্দ্রতে আমি বহুকেটা পরীক্ষা কেন্দ্রতে দেখিছো যে টিয়ক চক্র বিষয়া কার্যালয় টিয়ক সার্কুলের অধীনতে 18টাক পরীক্ষা কেন্দ্র আছে, আর তাদের 5টা আর্বান এরিয়াত আছে, আর বাকি সমূহ যুক্ত আসলে ভিতরুয়া গ্রামাঞ্চলের যলতে শিক্ষা প্রতিষ্ঠান সেই প্রতিষ্ঠান সমূহ আছে। এনে ধরনের কেবা তরফ মই দেখাইছো যে তিনি তরফিয়া যলতে তালাচি, সেই তালাচির অন্তত মূল গেটেরে প্রবেশ করেছে আর পরীক্ষাত অবতীর্ণ হব। আমি এইখিনিতে একটা কথা উল্লেখ করব লাগিব, যেহেতু যলতে সরকারে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারে যে যাতে আসলে যখন যোগ্য প্রার্থী বা যখন মেধা যাতে খুব আসলে নিয়ারিক এই পরীক্ষাত অবতীর্ণ হয়ে নিযুক্তি লাভ করে তার সকলো ধরনের ব্যবস্থা করেছে, ইয়াত যাতে কোনো খুঁত নরয় তার প্রতিও কিন্তু কঠোর দৃষ্টি রাখিছে। আর সকলে এটাই কামনা করেছে যে এই যে আসলে আমি পূর্বতে দেখো পরীক্ষা অনুষ্ঠিত হলেই নিযুক্তি পরীক্ষা আহিলেই বিভিন্ন ধরনের প্রশ্নকাকত ফাদিল বা এনে ধরনের কিছু ঘটনা পোহরলৈ আহে, সেই ঘটনার যাতে পুনরাবৃত্তি নহয় তাক লৈ কঠোর হয়েছে অসম সরকার আর প্রশাসন। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।